সকলোকে মই মোৰ চেনেললৈ স্বাগতম জনাইছোঁ তোমালোকৰ সকলোকে লাৰ্ণ উইথ ভেৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু আজি আমি আজিৰ ভিতৰত চেপ্তাৰ যোনটো আমাৰ আছে থ্ৰী হিষ্ট্ৰীৰ চেপ্তাৰ নাম্বাৰ থ্ৰী আছে এই হিষ্ট্ৰীৰ চেপ্তাৰ নাম্বাৰ থ্ৰীটো যোনবোৰ ভেৰিয়াছ ইম্পৰ্টেণ্ট এম চি কিউ আছে আমাৰ যোনবোৰ এম চি কিউ আছে তোমালোকে গমেই পোৱা দুহেজাৰ পঁচিছ বৰ্ষত দুহেজাৰ পঁচিছ বৰ্ষত কি আহিব পঞ্চল্লিছ মাৰ্কৰ পঞ্চল্লিছ মাৰ্কত কি আহিব এম চি ইউ কুৱেশ্যন আহিব গতিকে আজি সেই সকলোবোৰ এম চি কিউ কমন এম চি কিউ তোমালোকক এইটো ভিডিঅ'টো প্ৰভাইড কৰা হ'ব গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে একাধিক্ৰমে তোমালোকে চাই থাকিবা আৰু ইয়াৰ পৰা নিশ্চয় কমন পৰিব এম চি কিউ ভিডিঅ'টোৰ কোৱালিটিটো ইমান বেষ্ট নহ'লেও মোৰ যিহেতু প্ৰথম ভিডিঅ' এইটো গতিকে ইমান তোমালোকে ভাল নাপাবও পাৰা কিন্তু চাই থাকিবা সৰু ভিডিঅ' হ'লেও ইয়াত কিন্তু মই জন্ম প্ৰশ্নোত্তৰ দিম অতিকৈ কমন গতিকে তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থকা গতিকে প্ৰথম প্ৰশ্নটো কিয় আছে ব্ৰিটিছ চৰকাৰ চৰকাৰৰ শাসন দিনক দিনে কি পাই আহিছিল মানে শাসন দিনক দিনে যে কিবা এটা পাই আহিছিল কিন্তু কি পাই আহিছিল অপশ্যনটো ওলাই আছে ইয়াত গতিকে অপশ্যনটো আমাৰ কি হ'ব এইটো হ'ব গতিকে আমি ছেকেণ্ড কুৱেশ্যনটো আমাৰ কি আছে চাই লওঁ মই অপশ্যনবোৰ দেখুৱাব নালাগিছিলে এইটো ওলাই গ'ল আৰু নেক্সট অপশ্যন নেক্সট কুৱেশ্যনটো আমাৰ কি আছে চাওঁ তোমালোকে কৰিবলৈ যত্ন কৰিবা যদি তোমালোকে পাৰাটো ভাল কথাই যদি নোৱাৰা চেষ্টা কৰিবা মফত মিছলক কোনে খাজানাৰ বৃদ্ধিৰ প্ৰতিবাদ আৰ্জি লিখিছিল ইয়াত কোনে লিখিছিল বাৰু প্ৰতিভা ৰাজ্যখন কোনে লিখিছিল মণিয়াম দেওৰ পিয়লি বৰুৱাই আনন্দৰাম ঢেকীয়াল ফুকন গোমধৰ কোঁৱৰ এইকেইজনৰ ভিতৰত কোনে লিখিছিল সেইটো কৈছো আমাক সুধিছে গতিকে ভিতৰত কোনে লিখিছিল বাৰু তুমি ক'ব পাৰিবানে ইয়াৰ ভিতৰত লিখিছিল আনন্দৰাম ঢেকীয়াল ফুকনে লিখিছিল গতিকে মোৰ বস্তুৰ ওচৰ নাই মই আল্ট্ৰাচে ধৰিছোঁ এইটো হ'ব পাৰে বুলি হা গোটকৈ কি হ'ব চাই লওঁ হয় মই কোৱাটো শুদ্ধ উত্তৰ আছিল কি হ'ব ইয়াৰ উত্তৰটো আনন্দৰাম ঢেকীয়াল ফুকন এই প্ৰশ্নটোৰ উত্তৰ হ'ব গড়টো গতিকে তোমালোকে যদি পাৰা নোট কৰি থ'বা মই কাৰণ প্ৰিণ্ট আউট উলিয়াই পিনি তোমালোকক এয়া আলোচনা কৰি দিছোঁ আৰু মই নিজৰ নিজৰ যোনখিনি ল'ৰা ছোৱালীক পঢ়াওঁ সেইখিনিকো এই পি ডি এফখন প্ৰভাইড কৰিছোঁ তোমালোকক যিহেতু মই একদম পি ডি এফটো প্ৰভাইড কৰিব নোৱাৰোঁ গতিকে তোমালোকক এনেকৈ ভিডিঅ' বনাই তোমালোকলৈ মই প্ৰভাইড কৰি দিছোঁ বা অফলাইন কন মই এইখিনিত কেনেকৈ প্ৰভাইড কৰি দিছোঁ পি ডি এফ বনাই মই প্ৰভাইড কৰি দিছোঁ গতিকে তোমালোকে চাই থকা ভিডিঅ'টো নেক্সট কুৱেশ্যন মই এইখিনি নিজে বনোৱা হয় নেক্সট কুৱেশ্যনটো আমাৰ কি আছে চাই লওঁ ওঠৰশ ওঠৰশ সাতাৱ সাতাৱন্ন চনত ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ অসমত নেতৃত্ব দিছিল বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল বাৰু ইয়াত বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল বুলি সুধিছে গতিকে আমি অপশ্যনকেইটা কি কি চাই লওঁ অপশ্যনকেইটা আমাৰ পদনটো আছে কমলেশ্বৰ সিংহ মণিয়াম দেৱৰ গোমধৰ কোঁৱৰ জীওৰাম বৰুৱা এতিয়া এই তিনিজনৰ ভিতৰত কোনে নেতৃত্ব দিছিল সেই তিনিজনৰ ভিতৰত নেতৃত্ব কোনে আছিল আমি জানো ওঠৰশ সাতাৱন্ন চনৰ বিদ্যুৎটোৰ মূল মানুহজন কোন আছিল বাৰু মূল মানুহজন কোন আছিল মণিৰম দেৱন আছিল হে মণিয়াম দেৱন আছিল তেওঁ আমাৰ অসমৰে হয় অসমৰ মানুহ তেওঁ হে অসমৰ মানুহ তেওঁ তোমালোকে বহুতে মণিয়াম দেৱনৰ নাম শুনি আছিল গতিকে অৱশ্যে অপশ্যন নামা কি হ'ব নেতৃত্ব কোনে দিছিল বুলি নেতৃত্ব দিয়া লগালগ কি হৈ যাব মণিৰম দেৱন আহি যাব মনিয়াম দেৱন আহিব এতিয়া আমাৰ মই কোৱা প্ৰশ্ন সুধো উত্তৰটো শুদ্ধ হয়নি নয় চাই ল শুদ্ধ উত্তর আসলে মনিয়ম জয় হয় প্ৰশ্নটো দিশলৈ আমি যাওঁ ইয়াত আমাৰ কুৱেশ্যনটোত কি কেছে কুৱেশ্যনটো কৈছে ইংৰাজে ঊনবিংশ শতিকার আগভাগতে কি স্থাপন করছিল হ্যাঁ আমি কি স্থাপন চাহ সাহ এইটো ফুটুকুক মানে ওলাই গল চাহ বাগিচা এতিয়া অপশ্যনকেইটা আছিলে উদ্যোগ কাৰ্যালয় কুটিৰ শিল্প চাহ বাগিচা আমি সকলোৱে জানোৱেই ইংলিছতো আমি পাইছোঁ টি ফাৰ্ম আচাৰ হয়নে টি ফ্ৰম আচাৰ অসমীয়াতে পাইছোঁ হা গতিকে কি আহিছিল ইংৰাজসকলে চাইনাত প্ৰধানমন্ত্ৰীয়ে চাহটো উৎপাদন হৈছিল ন আমি গতিকে পাই আহিছোঁ আমাৰ এতিয়া নেক্সট কুৱেশ্যন আমাৰ কি আছে চাই লওঁ নেক্সট আমাৰ ইয়াত কুৱেশ্যনটোহে আছে অকল গতিকে কি আছিল বিৰাতি বস্ত্ৰৰ আমদানিৰ ফলত কুটিৰ শিল্পৰ সৈতে জড়িত অসমীয়া মানুহৰ অৱস্থা অৱস্থা কেনে হৈছিল তাক সুধিছে আমাৰ গতিকে কেনেকুৱা হৈছিল পাৰিব শোচনীয় হৈছিল কেনেকুৱা হৈছিল শোচনীয় কতো শুদ্ধ হা নেক্সট কুৱেশ্যন আমাৰ কি আছে চাওঁ প্ৰশাসন চলাবলৈ ইংৰাজী কৰ পৰা শিক্ষিত লোক আনিছিল ক'ৰ পৰা আনিছিল বাৰু প্ৰথম অপশ্যনটো আছে ইংলেণ্ডৰ পৰা দিল্লীৰ পৰা বংগদেশৰ পৰা অসমৰ পৰা অসমলৈ আনিছিল ন গঠি অসমৰ পৰানো কেনেকৈ আনিব গতিকে আমাৰ শুদ্ধ অপশ্যনটো কি আমি চাই লওঁ শুদ্ধ অপশ্যনটো কি আছিলে বংগদেশৰ পৰা বংগদেশৰ পৰা কি আনিছিল শিক্ষিত মানুহ আনিছিল কিয় শিক্ষিত মানুহ আনিবলগীয়া হৈছিল কাৰণ ইয়াত আমাৰ অসমত শিক্ষিতৰ হাৰ খুব কম আছিল শিক্ষিত মানুহ খুব কম আছিল সেইটো কাৰণে কি কৈছিল বংগদেশৰ পৰা আমদানি কৰিছিল হা বংগদেশৰ পৰা আনিছিল শিক্ষিত মানুহবোৰ আৰু তোমালোকে বিলিভ নকৰিবা এতিয়াও শিৱ মানুহ আছেই আমাৰ লগতে ঘূৰি ফুৰিব হে শিৱ মানুহ মানুহ বংশৰ মানুহ এইবোৰ তাহাঁতৰ আদি পুৰুষবোৰ কি হৈছিলে আমাৰ অসমলৈ শিক্ষিত হিচাপে কাম কৰি লৈ আহিছিল হা তাৰপিছত মানে ইয়াতে থাকি গ'ল তেনেকুৱা ধৰণৰ মানুহবোৰ গতিকে নেক্সট কুৱেশ্যনটো এবাৰ কি আছে চাই লওঁ কি আছে অসমত ইংৰাজে কেতিয়া ডাক প্ৰথা বিলুপ্ত ঘটাইছিল অপশ্যনটো প্ৰথম অপশ্যনটো আছে ঊনৈছশ তিয়াল্লিছ চনত ঊনৈছশ আঠাইছ চনত ঊনৈছশ চৌৱন্ন চনত অ মই ঊনৈছশ ঊনৈছ ওঠৰশ দেই ওঠৰশ ওঠৰশ চনতো ওঠৰশ আঠাইছ ওঠৰশ ছাপন্ন চনত ওঠৰশ নব্বৈ চনত এতিয়া কোনটো হ'ব বাৰু শুদ্ধ অপশ্যনটো আমাৰ কোনটো হ'ব চাই লওঁ ঊনৈছশ তিয়াল্লিছ চনত ঊনৈছশ তিয়াল্লিছ চনত হৈছিল ঊনৈছশ তিয়াল্লিছ চনত কটো আছে গতিকে কটো আমাৰ শুদ্ধ উত্তৰ হ'ব নেক্সট কুৱেশ্যনটো আমাৰ কি আছে সেইটো চাই লওঁ আমি নেক্সট কুৱেশ্যনটো আমাৰ চাই লওঁ নেক্সট কুৱেশ্যনটো কি আছে অসমৰ শাসনৰ হে অসমত ইংৰাজী যে শাসন কৰিছিল অসমত ইংৰাজৰ শাসনৰ আৰম্ভণিতে অসমত কেনে বিদ্ৰোহৰ বিদ্ৰোহ হৈছিল কেনে বিদ্ৰোহ হৈছিল যেতিয়া ইংৰাজে প্ৰথম প্ৰথম শাসন কৰিবলৈ আৰম্ভ কৰিছিল ইংৰাজে যেতিয়া প্ৰথম প্ৰথম শাসন কৰিবলৈ আৰম্ভ কৰিছিল তেতিয়া কেনেধৰণৰ বিদ্ৰোহ হৈছিল কেনে বিদ্ৰোহ হৈছিল মনিয়ম দনৰ বিদ্ৰোহ হৈছিল মনিয়াম দনে যোনটো ঊনৈশ ওঠৰশ ফিফটি চেভেনত কৰিছিল মই গতিকে ইংলিছ টাৰ্মবোৰ অকণ ক'বলৈ যে অসমীয়া টাৰ্মবোৰ নিদাৰ তোমালোকে বেয়া নাপাবা মই ইংলিছ মিডিয়াম কথা বিশেষকৈ পঢ়াওঁ হে মণিৰমজনে কৈছিল নেকি পিয়ৰি ফুকনে কৈছিল নেকি গুমধৰ কোঁৱৰে কৈছিল ইয়াৰ মানে অপশ্যনবোৰ সুধিছে ৰুটি ৰামবৰুৱে কৈছিল নেকি এতিয়া আমাৰ প্ৰথম অপশ্যনটো কি হ'ব কি হ'ব গুমধৰ কোঁৱৰে কৈছিল কোনে কৈছিল গুমধৰ কোঁৱৰে কৈছিল নেক্সট কুৱেশ্যনটো চাই লওঁ আমি কি আছে এতিয়া আমাৰ নেক্সট কুৱেশ্যনটো আছে বৈশ্যতা মূলক মিত্ৰতা নীতি কোনে প্ৰৱৰ্তন কৰিছিল ডল লৰ্ড ডেইল হাউচি লৰ্ড কেডিং লৰ্ড কাৰজন লৰ্ড কি আছে এইটো ৱেলিছ ৱেলেচ ৱেলি চল্লিছ ইয়াৰ মাজত শব্দ শুদ্ধ উত্তৰটো কি হ'ব বাৰু মই ইংলিছ টাৰ্ম অসমীয়া টাৰ্মবোৰ অকণমান ভুল হয় মই কৈছিলোঁৱেই বেয়া বাবা চৰি আমাৰ গাটো বেয়া হৈ আছে গতিকে আমাৰ শুদ্ধ উত্তৰ কি হ'ব গটো হ'ব এতিয়া নেক্সট কুৱেশ্যনটো আমাৰ কি হ'ব কওঁ সেইটো আমি নাইনত নাইনত পাই আহিছোঁ নাইনত ইয়াৰ ভিতৰত এটা চেপ্টাৰে আছিলে মানে এটা কি আছিলে আমাৰ পেগ্ৰাফে আছিলে এতিয়া স্বায়ত্ত বিলুপ্ত নীতি কোনে প্ৰৱৰ্তন কৰিছিল কোনে প্ৰৱৰ্তন কৰিছিল লৰ্ড ডেল হাউচি লৰ্ড কেনিং লৰ্ড কাৰজন লৰ্ড ৱে লেচলিছ চলি অলপ কোনে প্ৰৱৰ্তন কৰিছিল লৰ্ড ডেল হাউচিয়ে প্ৰৱৰ্তন কৰিছিল গতিকে আজিৰ ভিডিঅ'টো আমাৰ ইমানটোৱে আছিলে যদি ভিডিঅ'টো চাই ভাল পালে আমাৰ চেনেলটো লাইক কৰি দিবা কমেণ্ট কৰি দিবা আৰু মোৰ কোৱালিটিটো বেষ্ট নহ'ব পাৰ কিন্তু বেষ্ট কৰি কৰি গৈ থাকিবলৈ চেষ্টা কৰিম গতিকে তোমালোকে এনেকৈ ভিডিঅ'টো চাই থাকিবা গতিকে লাষ্টলৈকে চাই আছা